ডিব্ৰুগড় সদৰ থানাত জাপে জাপে টকা টকা হিচাপ কৰি ভাগৰি পৰিছে আৰক্ষী সেনা। 42,32,000 পুৰণি টকা জব্দ আৰক্ষীৰ জালত 2 সৰবৰাহকাৰী। এয়া ডিব্ৰুগড় সদৰ থানাৰ দৃশ্য। বান্দিলে বান্দিলে থকা টকা হিচাপত ব্যস্ত আৰক্ষী সেনাৰ দল। হিচাপৰ অন্তত পোৱা গ'ল 42,32,000 টকা। অৱশ্যে এয়া নিষিদ্ধ কৰা পুৰণি টকাহে। এই টকা তিনিচুকীয়াৰ পৰা ডিব্ৰুগড়লৈ আনি আছিল এই দুজন ব্যক্তিয়ে। বিশেষ সূত্ৰে এই খবৰ লাভ কৰে ডিব্ৰুগড় আৰক্ষীয়ে। লগে লগে ডিব্ৰুগড় নৱম ৰাজপুতনা ৰাইফল ৰেজিমেণ্ট আৰু আৰক্ষীয়ে যুটীয়া অভিযান চলাই গাভৰু পথাৰৰ পৰা গ্ৰেপ্তাৰ কৰে টকাসহ দুয়োকে। এইটো আমি আমাৰ যিটো পল্টন বজাৰ আৰ্মি আছে তেওঁলোকৰ সহযোগত আমাৰ এটা এইটো চ'ৰ্চ ইনফৰ্মেশ্যন অনুসৰি আজি ৰাতিপুৱা সময়ত আমি গাভৰু পথাৰ তিনিআলিত দুজন মানুহ ধৰোঁ আৰু তেওঁলোকৰ লগত 42,50,000 এইটো যিটো পুৰণা টকা সেই টকাসহ পোৱা গৈছে আৰ্মি। এইটো আমি এতিয়া তদন্তটো কৰি আছোঁ। জানিব পৰা মতে গ্ৰেপ্তাৰ কৰা ব্যক্তিজনৰ নাম হৈছে বিনোদ চাহানি আৰু সৃষ্টি হাজৰিকা। নিষিদ্ধ 500 আৰু 1,000 টকীয়া নোটেৰে ইমান বৃহৎ পৰিমাণৰ নিষিদ্ধ টকা এনেদৰে কেনেকৈ কি কাৰণত আনি আছিল তাকে লৈ গভীৰ ৰহস্যৰ সৃষ্টি হৈছে। ইতিমধ্যে ঘটনাটোৰ গুৰুত্ব বুজি আৰক্ষীয়ে ক্ষিপ্ৰ কৰি তুলিছে তদন্ত। ভিডিঅ' জাৰ্নেলিষ্ট সন্তোষৰ সহযোগত অনিল পোদ্দাৰ, ডিব্ৰুগড়, আসাম টক্স।